হেল্ল' দোস্ত, মই আপোনালোকক আজি এটা ভিডিঅ'ৰ জৰিয়তে হোৱাটছএপৰ এটা ট্ৰিক মই আপোনালোকক জনাব বিচাৰিছোঁ যে প্ৰায়ে সেইটো ভুল কৰে। হোৱাটছএপটো কেতিয়াবা কি হয়, আমি মোবাইলটো বেলেগ লগৰজনক দিব লগা হয় বা কোনোবা এজনে বিচাৰিলে নিদিলেও নহয়, দিবতো লাগিবই, দিব লগা হয়। দিয়াৰ পিছত তেওঁ মোবাইলটো কি কৰে আমিতো চাই থাকিব নোৱাৰোঁ। তেওঁক চাই থাকিলেতো আমাৰ বেয়াও লাগিব। তেওঁ কি কৰে, তেওঁ ভাবিব যে মই মোবাইলটো ল'লোঁ, তেওঁ মোলৈ চায়ে থাকে, মই বা কি কৰোঁ। গতিকে তেওঁলোকে যদি মোবাইলটো লয়, কি কৰে আমিতো গম নাপাওঁ। তাৰপিছত আমি জানিব পাৰোঁ যে তেওঁলোক কি কৰে, হয়তো নাজানিবও পাৰোঁ। গতিকে আমি স্ক্ৰীণ ৰেকৰ্ডিঙৰ জৰিয়তে কিছুমান জানিব পৰা যায়, কিন্তু তেওঁতো বুজি পাবও পাৰে যে এই মোবাইলটো স্ক্ৰীণ ৰেকৰ্ডিং হৈ আছে। গতিকে আমি কি কৰোঁ, তেওঁলোকে কি কৰিব পাৰে, সচৰাচৰ কি হয়, হোৱাটছএপটো হেক কৰি লয়। হোৱাটছএপ হেক কৰি লোৱাৰ পিছত কি হ'ব, আপোনাৰ যিবিলাক ইনফৰ্মেশ্যন থাকে হোৱাটছএপৰ মেছেজ, ডাটা যিবিলাক থাকে, তেওঁলোকে সংগ্ৰহ কৰিব পাৰে আপোনাৰ পৰা, আৰু আপুনি গম নোপোৱাকৈ তেওঁলোকে সংগ্ৰহ কৰিবও পাৰে। সেইকাৰণে আপোনালোকক মই জনাব বিচাৰিছোঁ যে হোৱাটছএপত গৈ মই আপোনালোকক দেখুৱাই দিম ইয়াতে মোবাইলৰ জৰিয়তে চাই পেলাই। সেইটো আপোনালোকে মোবাইলটো বেলেগ এজনক দিয়াৰ পিছত সেইটো প্ৰায় আপোনালোকে চাব যে তাতে সেইটোত উইণ্ড'জ লিংক হৈ আছে নেকি, বেলেগ মোবাইলৰ সৈতে লিংক হৈ আছে নেকি, আপুনি তাতে দেখিব। গতিকে আপুনি ভিডিঅ'টো চাই থাকক, মই দেখাই আছোঁ আপোনালোকক। আপোনাৰ লগৰ বন্ধুজনে হেক কৰিছে নেকি আপুনি জানিবৰ বাবে হোৱাটছএপলৈ যাব লাগিব। হোৱাটছএপ অন কৰিব। অন কৰাৰ পিছত হোৱাটছএপত 3 ডট অপশ্যনলৈ যাব। অপশ্যনলৈ গৈ লিংক ডিভাইচ অপশ্যন আছে, লিংক ডিভাইচ অপশ্যনলৈ যাব। ইয়াতে লিখা আছে ডিভাইচ ষ্টেটাছ বুলি লিখা থাকিব। টেপ এ ডিভাইচ টু লগ আউট। ইয়াক লগ আউট যদি এনেকৈ দেখাই থাকে, গুগল ক্ৰ'ম উইণ্ড'জ দেখাই থাকিলে আপুনি বুজি পাব যে আপোনাৰ মোবাইলটো হেক হৈ আছে। কেতিয়াবা গুগল ক্ৰ'মৰ পৰা নাহি ফায়াৰফক্সৰ পৰা আহিব পাৰে, ফায়াৰফক্স ব্ৰাউজাৰৰ পৰা। গতিকে যদি এনেকুৱা অপশ্যন ইয়াত লিখা থাকে, তেনেহ'লে আপুনি ইয়াতে ক্লিক কৰিব। অপশ্যনটোত ক্লিক কৰাৰ পিছত লগ আউট বুলি এটা অপশ্যন আছে, অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এনেকৈ ডিছপ্লেত এনেকৈ দেখা যাব। এনেকৈ দেখা গ'লে আপুনি জানিব পাৰিব যে আপোনাৰ মোবাইলটো হেক হৈ থকা নাই।